আমি এতিয়া বঙাই গৈ আছো আৰু বঙাই যাওঁতে আমি ইয়াৰ নৰনাৰণ কিন্তু দিলোঁ আমি গৈ আছো মামা ভাগিনা এইটো ভাগিনাই গাড়ী চলাইছে আৰু মই লগত বহি আছো ব্ৰিজ পাৰ হোৱাৰ লগে লগে ইয়াৰ নৰনাৰণ কিন্তুৰ দুইতলা ব্ৰিজ দুই মহলীয়া ব্ৰিজ কিন্তু ব্ৰহ্মপুত্ৰৰ মাজত আছে দুই মহলীয়া ব্ৰিজৰ ওপৰেৰে আমি গৈ আছো তলে দি যায় ট্ৰেইন আৰু ওপৰেৰে গাড়ী ব্ৰহ্মপুত্ৰ সেইটো পাৰত কেতিয়াবা বানপানী বাৰ কৰা দেখিব নোৱাৰিব সৰু সৰুকৈ এইবিলাক দিয়ে যায় এতিয়া নতুনকৈ ব্ৰিজ গৈ আছে এইটাই সৰু সৰু খাম্বাবিলাক দেখি আছে সেইটো হ'ল নতুনকৈ আকৌ এটা ব্ৰিজ হৈ আছে বানপানী হোৱাৰ কাৰণে পানী বাঢ়াৰ কাৰণে ব্ৰিজটো এতিয়া ব্ৰিজৰ কাম অকণমান বন্ধ হৈ আছে আপোনালোকে আহিলে দেখা পাব ব্ৰিজটো একদম বেয়া হৈ গৈছে আমাৰ গাড়ী লাহে লাহে চলাবি ব্ৰিজ একদম বেয়া হৈ গৈছে মানে আপুনি এ আই পি গাড়ীত গ'লেও আপোনাক পিলপিলি গাড়ী যোৱা যেনে লাগিব বহুত বেয়া হৈছে এইবিলাক চৰকাৰে কিয় পদক্ষেপ লোৱা নাই ভাল কৰাৰ কাৰণে একদম ভাঙি গৈছে ব্ৰিজ এইটো মানে গাড়ীত গৈ আছো না কি গৈ আছো গমেই পোৱা নাযায় চাৰে তিন কিলোমিটাৰ পাৰ হৈ এতিয়া আমি আকৌ মাটিত আহিবলৈ ব্ৰিজ পাৰ হৈ এতিয়া বঙাইগাঁও ডিষ্ট্ৰিক্ট এতিয়া আমি বঙাইলৈ যাত্ৰা আৰম্ভ কৰিছোঁ এতিয়া আমি ব্ৰিজটো পাৰ হৈ আহিলোঁ এতিয়া বঙাইগাঁও ডিষ্ট্ৰিক্টত আহি পালোঁ এইটো হ'ল ফ'ৰ লেনযুক্ত ৰাস্তা এইটো কেৱল যাব পাৰিব এইটো কেৱল আহি থাকিব কিন্তু হ'ল ফ'ৰ লাইনটো ইয়াত লগ লাগিলে যিটো মই নৰনাৰণ ব্ৰিজৰ ওপৰৰ পৰা দেখুৱাইছিলোঁ ব্ৰিজৰ ওপৰা সেই ব্ৰিজটো আহি কি দিগৰ ৰাস্তা হ'ল এতিয়া আপোনালোকে আহিলে ইয়াত ফ'ৰ লাইন পাব তাৰপিছত আকৌ যাত্ৰা বঙাইগাঁও পিনে এতিয়া হ'ল ফ'ৰ লাইন আমি এতিয়া দেওহাটী আহি পালোঁ আৰু দেওহাটী এয়া নতুনকৈ ফ্লাইঅভাৰ এটা হৈ আছে ট্ৰেইন লাইন ওপৰেৰে এইটো এতিয়া আমি দেওহাটীৰ ফ্লাইঅভাৰ পাইছোঁ বৰ্তমান বনাই আছে আমি ট্ৰেইন লাইন পাৰ হৈ যাম ট্ৰেইন আহিব গেট বন্ধ এইটো হ'ল নতুন ফ্লাইঅভাৰ হৈ আছে আৰম্ভ হৈ আছে ট্ৰেইন লাইন ওপৰলৈ যাব এতিয়া দেওহাটী আৰু এতিয়া আমি আহিলোঁ দেওহাটীত আহি পেলাই ইয়াত ট্ৰেইন আহিব গেট বন্ধ দেওহাটী টাৰ্ণিং লৈ আকৌ ব্ৰিজৰ তলেদি যাব লগা হৈছে নতুন ব্ৰিজৰ তলেদি এতিয়া হ'ল নতুনকৈ বনাই থকা ব্ৰিজ ব্ৰিজৰ তলতে গৈ আছোঁ আমি দেওহাটী টাৰ্ণিং পাৰ হ'লোঁ আমাৰ মামা বহুত কষ্ট কৰি গাড়ী চলাই আছে বেচৰা মামা আগুৰি গৈছে নেকি নোৱাৰিলে গৈয়ে মই চলাম কি লুৰছে অ' চলতে ৰাহো চলতে ৰাহো ইয়াত টুলিঙা পাম আৰু টুলিঙা টাৰ্ণিং পাম আৰু এতিয়া পাই গ'লোঁ আমি টুলিঙা টাৰ্ণিং ইয়াৰ লেফ্ট টাৰ্ণিং ল'ম ইয়াৰ বঙাইত গৈ আছোঁ এতিয়া আমি লেফ্ট টাৰ্ণিং ইয়াৰ টুলিঙা বজাৰ আমি আহি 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 পালোঁ এতিয়া শালমাৰা এতিয়া শালমাৰা ৰাইট টাৰ্ণিং এইটো ধুবুৰী জোৱাৰত আৰু এইটো বঙাই জোৱাৰত আমি এতিয়া আহি পালোঁ শালমাৰা বঙাই পিনে গৈ আছোঁ শালমৰা তিনিআলি এইটো হ'ল বঙাইগাঁৱৰ শ্বহীদ বিধি আৰু আমি শ্বহীদ বিধিত আহি পালোঁ বঙাইগাঁও টাউন পাইছোঁহে এতিয়া বঙাইগাঁৱৰ শ্বহীদ বিধি পাৰ হ'লোঁ আমি এতিয়া
I'm going to go to the new boy.